জাতি ধ্বংসি আইন কাৰ বাতিলৰ দাবীত আৰু কৃষক নেতা অখিল গগৈক শীঘ্ৰে মুক্তি দাবীত মৰাণৰ বামুণবাৰীত আছু মানৱ শৃংখল প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰে। সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰি বিভিন্ন প্ৰতিবাদী শ্লোগান দিয়ে প্ৰতিবাদীসকলে। সদৌ অসম ছাত্ৰ সন্থা লেঙেৰী আঞ্চলিক সমিতিৰ তীব্ৰ হুংকাৰ, যদি শীঘ্ৰে কাৰ বাতিল নকৰে আৰু অখিল গগৈক মুক্তি কৰি নিদিয়ে, লগতে EIA 2020 বাতিল নকৰে তেন্তে বিজেপি চৰকাৰৰ বিৰুদ্ধে আছুৱে তীব্ৰ প্ৰতিবাদত নামি পৰিব। 2021 চনৰ বিধানসভা নিৰ্বাচনত বিজেপি চৰকাৰক এহেকা দিয়া হুংকাৰ প্ৰদান। প্ৰতিবাদীসকলে নৰেন্দ্ৰ মোদী, সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, বিমল বৰা আৰু বিজেপি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদী শ্লোগান দি মৰাণ বামুণবাৰীৰ আকাশ বতাহ কঁপাই তোলে। নাগৰিকত্ব সংশোধনী আইন 2019ৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন জাতীয় জনগোষ্ঠীৰ সংগঠনে বিগত সময়ত বিভিন্ন ধৰণৰ গণতান্ত্ৰিক মাধ্যমেৰে আন্দোলন কৰি আহিছিল, কিন্তু বিগত যোৱা কেইদিনমানৰ ধৰি যে ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আৰু ভয়াৱহ কৰোণা ভাইৰাছৰ কাৰণে এই আন্দোলনৰ স্থগিত ৰখা হৈছিল। কিন্তু আমি দিনক দিনে দেখি আহিছোঁ যে কেন্দ্ৰীয় আৰু ৰাজ্য বিজেপি শাসিত চৰকাৰখনে কৰোণা ভাইৰাছৰ এই নাটকখন কৰি তেখেতসকলে এই নাগৰিকত্ব সংশোধনী আইনখন পাছ কৰি কিন্তু বিদেশী নাগৰিকসকলক নাগৰিকত্ব প্ৰদান কৰিব বিচাৰিছে। আমি ইতিমধ্যে এই কথা আমি বুজি পাইছোঁ, সেইকাৰণে আমি ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা শেষ হ'ল আৰু ইয়াৰ পাছতে কৰোণা ভাইৰাছৰ নাটকখন আমি চাই থাকিব বিচৰা নাই আৰু আমি এই কথা আমি বুজাই দিব বিচাৰিছোঁ যে সদৌ অসম ছাত্ৰ সন্থা, সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আহ্বানক্ৰমে আজি লেঙেৰী আঞ্চলিক ছাত্ৰ সন্থাই মানৱ শৃংখল কাৰ্যসূচী আমি হাতত লৈছোঁ। আমি এই মানৱ শৃংখল কাৰ্যসূচীৰ দ্বাৰা আমি বুজাই দিব বিচাৰিছোঁ কেন্দ্ৰীয় আৰু ৰাজ্য বিজেপি শাসিত চৰকাৰখনক, আপোনালোকে কা আইন বাতিল কৰক, অন্যথা কিন্তু ৰেহাই নাপাব। 2021ত নিৰ্বাচন আহি আছে, এই নিৰ্বাচনত আপোনালোকক কিন্তু এই কৰোণা ভাইৰাছৰ নাটক জুৰি জুৰি আপোনালোকে বিদেশীসকলক ধৰ্মৰ নামত কেৱল ৰাজনীতি লাভালাভৰ কাৰণে নাগৰিকত্ব প্ৰদান কৰিব বিচাৰে, তেনেহ'লে কিন্তু 2021ত অসমৰ খিলঞ্জীয়া মানুহে, অসমৰ খিলঞ্জীয়া ৰাইজে কিন্তু বিজেপিক পুলিয়ে পোখাৰে অসমৰ পৰা উৎখাত কৰিব, এই কথা কিন্তু স্পষ্ট। তেখেতৰ যি পালি নেতাসকলে আজি দেশত উভণ্ডালি কৰি নাচিছে সেইখিনিকো তেখেতে যদি ঠাণ্ডা নকৰে আগন্তুক দিনক কিন্তু তেখেতলোককো আমি উচিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ৰেঙেৰী ৰাইজ সাজু হৈ আছোঁ। আৰু এটা কথা জনাই যাওঁ, গণতান্ত্ৰিক মাধ্যমেৰে কা আন্দোলন কৰি পিনে অখিল গগৈ ডাঙৰীয়া আজি তাৰিখতো কাৰাবন্দী হৈ আছে, তেখেতক অতি শীঘ্ৰে যাতে মুক্তি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। নহ'লে আগন্তুক দিনত আমি গাঁৱে ভূঞে যি কৰোণা নাটক আছে তাকো আমি বাধা নেওচি পিনে আমি আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ম আৰু গাঁৱৰ ৰাইজক আমি প্ৰত্যেককে বুজাই দিলিম যাতে বিজেপি যিকোনো কৰ্মী আহিলে আমাৰ অসমীয়া জাতি শেষ কৰিব বিচাৰে, বিজেপি কৰ্মীক যাতে পহুখেদা দিবৰ কাৰণে বাধ্য হয় তাক আমি জনাই দিম। আজি ছাত্ৰ সন্থাই আহ্বানত, ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আহ্বানত, লেঙেৰী আঞ্চলিক ছাত্ৰ সন্থাই লেঙেৰী আঞ্চলিক ছাত্ৰ সন্থাৰ সদৌত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত মানৱ শৃংখল কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু মানৱ শৃংখল কাৰ্যসূচীৰ স্থলীৰ পৰাই কেন্দ্ৰীয় ৰাজ্য চৰকাৰ আমি সকীয়াব বিচাৰিছে অসমৰ খিলঞ্জীয়া ৰাইজে কাৰ নামানে কৰোণাৰ যি নাটক, কৰোণাক নাটক কোৱা নাই, কৰোণাৰ নামত চৰকাৰে চলাই থকা নাটকত ৰাইজ অসন্তুষ্ট। আজি ৰাইজে হাত সাৱতি বহি নাথাকে, 2021 চনৰ বিধানসভা ইলেকশ্যন আহি আছে, তাৰ লগে লগে যি নাটক কৰিছে নাটকৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে ৰাইজ আজি সাজু হৈ আছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অতি চল চাকুৰিয়ে কৈছে যে এটা অতি পাতলীয়া কথা যে খালী গলপোচ আছে, বিভিন্ন ৰাজনৈতিক দলবিলাকৰ দল সংগঠনে কৈছে যে আমি গল দি থাকক, যেতিয়া কৰোণা শেষ হ'ব আমি 100টাকৈ গল দিম। আমি ক'ব বিচাৰিছোঁ যে আপোনালোকে আপোনাৰ কথা যিটো গলৰ কথা ইতিমধ্যে টিংখাং বিধানসভা সমষ্টিত বিমল বৰাই এই গলৰ কাম কৰি আছে, কৰোণাৰ সুযোগ লৈ গল দি আছে তেখেতে বিভিন্ন পঞ্চায়তত আহি তেখেতে বিজেপি কৰ্মকৰ্তা এতিয়া গল দি আছে আৰু টিংখাং সমষ্টি জনসাধাৰণে কৈছে যে বিজেপিয়ে যিমান গল দিয়ে দিয়ক, কৰোণা শেষ হোৱাৰ পিছত ৰাইজে ডেইলি 2000টাকৈ গল দি দুমাহত এই গল সম্পূৰ্ণ কৰি দিব, 130,000 ভোটাৰ 2000 গল দুমাহত গল সম্পূৰ্ণ কৰি দিব। আৰু ইয়াৰ লগে লগে আমি প্ৰতিবাদস্থলীৰ পৰা আমি ক'ব বিচাৰিছোঁ যে কা আন্দোলনত অসমৰ খিলঞ্জীয়া ৰাইজৰ হৈ যি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি অহা অখিল গগৈক গণতন্ত্ৰৰ যিটো গণতন্ত্ৰৰ জনসাধাৰণৰ যিটো অধিকাৰ খৰ্ব কৰি তেওঁ জেল হাজোত ৰাখিছে, তেখেতক কৰোণা আক্ৰান্ত হ'ল, চিকিৎসা সুস্থ চিকিৎসা তেখেতৰ উন্নত চিকিৎসাৰ দাবী নকৰিলে, উন্নত চিন্তা নকৰিলে, তেনেধৰণৰ কথা বতৰা এই গণতন্ত্ৰৰ জনসাধাৰণৰ গণতন্ত্ৰৰ যিটো অধিকাৰ এই অধিকাৰ নিশ্চয় খৰ্ব কৰিছে অসমৰ ৰাইজে প্ৰতি পলে পলে এতিয়া উপলব্ধি কৰিছে। কিন্তু এনেধৰণৰ কাম কাজ চলাই ৰখা বিজেপি চৰকাৰ
সরকারখনক আমি তীব্রভাবে গরিহণা জানাইছো আর অসমৰ ৰাইজে 2021 চনৰ বিধানসভাত ইয়াৰ পুলি পোখা উদ্ধাৰণ কৰিব হেতু নিশ্চিত তাৰ লগে লগে কব বিচাৰিছো যে করোনা নাটক আপোনালোকে বন্ধ কৰক ৰাইজক গণতন্ত্ৰীয় গণতান্ত্ৰিক ৰাইজক জিয়াই থকা যি অধিকাৰ জিয়াই থকা যি সমতা এই সমতা প্ৰদান কৰক অন্যথা আহিবলগীয়া দিনত ইয়াত ইয়াৰ পৰিণাম কিন্তু